গৰম উৎকপ গৰম আৰু তাৰপিছত এজাক আহাৰ বৰষুণ হয়তো এই প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ দিবলৈ এজাক আহাৰ বৰষুণ অৱশেষত আহিল আৰু ইতিমধ্যে সাগৰীয় ঘূৰ্ণী ৰিমলৰ যি প্ৰভাৱ সেই প্ৰভাৱ ইতিমধ্যে অসমত পৰা দেখা পোৱা গৈছে কাৰণ কালি যিহেতু ৰিমল অহা কথা আছিল আৰু ৰিমালৰ সেই প্ৰভাৱ ইতিমধ্যে ৰিমাল বাংলাদেশ আৰু পশ্চিমবংগত ৰিমালে খুন্দা মাৰিছে আৰু তাৰ যি প্ৰভাৱ সেই প্ৰভাৱ পৰা দেখা পোৱা গৈছে অসমত বিশেষকৈ নামনি অসমত ৰিমালৰ প্ৰভাৱ বেছি হ'ব বুলি ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই কৈছিলে আৰু এই প্ৰচণ্ড যি বিগত কেইটামান দিন যি উৎকট গৰম আছিলে সেই গৰমৰ পিছত সকলোৱে বিচাৰিছিলে এজাক বৰষুণ আহক আৰু এই প্ৰচণ্ড গৰম এই গৰমৰ পৰা সকলোকে পৰিত্ৰাণ লাগে সেই পৰিত্ৰাণ বিচাৰিছিলে সকলোৱে যিহেতু এইবাৰ গৰমে অভিলেখ ভংগ কৰিছিলে গুৱাহাটীত চল্লিছ দশমিক তিনি ডিগ্ৰী ছেলচিয়াছ তাপমাত্ৰা হৈছিল আৰু ঠিক সেইধৰণে লামডিঙত যথেষ্ট তাপমাত্ৰা হৈছিলে তিৰাল্লিছ ডিগ্ৰী হৈছিলে লামডিঙত এই অভিলেখ বহুদিনীয়া বহু বছৰৰ অভিলেখ ভংগ কৰি এইবাৰ যিধৰণে গৰম হৈছিল তাৰপিছত এজাক আশাৰ বৰষুণ সকলোৱে আশা কৰিছিল কিন্তু এতিয়া আকৌ বতৰ বিজ্ঞান কেন্দ্ৰই দিছে আন এক সতৰ্কবাণী এইবাৰ বৰষুণৰ সতৰ্কবাণী কাৰণ অসমত দুদিনৰ বাবে ৰেড এলাৰ্ট জাৰি কৰা হৈছে মুখলধাৰ বৰষুণ হ'ব পাৰে ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা আছে বিজুলী ঢেৰেকণিৰে প্ৰচণ্ড বৰষুণ হোৱাৰ সম্ভাৱনা আছে যাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই দুদিনৰ বাবে ৰেড এলাৰ্ট জাৰি কৰিছে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যত আজি অৰ্থাৎ সাতাইছ আৰু আঠাইছ মেত এই দুটা দিন ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই এফালে পচণ্ড গৰম গৈছে পচণ্ড উত্তাপ গৈছে তাৰ পাছত সকলোৱে বিচাৰিছিলে বৰষুণ হওক কিন্তু এতিয়া বৰষুণ সকলোৱে বিচাৰিছে কিন্তু বৰষুণ এতিয়া ইমানেই বেছি হ'ব যে বতৰ বিজ্ঞান কেন্দ্ৰই ৰেড এলাৰ্ট জাৰি কৰিছে অসমত দুটা দিনৰ বাবে সাতাইছ মে' আৰু আঠাইছ মে' এই দুটা দিনত ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু অসমতে নহয় কেৱল উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যত ৰেড এলাৰ্ট জাৰি কৰা হৈছে আৰু এইখিনি সময়ত বতৰ বিজ্ঞান কেন্দ্ৰই কৈছে যে বিজুলী ঢেৰেকণিৰে প্ৰচণ্ড বৰষুণ হোৱাৰ সম্ভাৱনা আছে ধুমুহা বতাহ হোৱাৰ সম্ভাৱনা আছে আৰু বিশেষকৈ যিহেতু এই ৰেড এলাৰ্ট জাৰি কৰা হৈছে আৰু আগন্তুক কেইটামান দিনলৈ ছদিন বা সাতদিনলৈ বতৰ ডাৱৰীয়া হৈ থাকিব অসমত সেইটো হয়তো গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ সকলোৱে বিচাৰিব যে বতৰ ডাৱৰীয়া হওক কিন্তু ধুমুহা বতাহ বৰষুণে যিধৰণে বিস্তৰ ক্ষতি সাধন কৰে ক্ষয় ক্ষতি কৰে সেইটো কথা লক্ষ্য ৰাখি সকলোকে সতৰ্কবাণী কৰিছে সতৰ্ক কৰি দিয়া হৈছে আৰু ৰেড এলাৰ্ট জাৰি কৰা হৈছে যে এই দুটা দিনত হয়তো অসমৰ বিভিন্ন প্ৰান্তত বিভিন্ন জিলাত হয়তো ধুমুহা বতাহ বৰষুণৰ বাবে বিশ্বৰ ক্ষতিসাধন হ'ব পাৰে ক্ষয় ক্ষতি হ'ব পাৰে কাৰণ বিগত কেইটামান দিনত দেখা পোৱা গৈছিল যে বতাহ ধুমুহাই যি ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি কৰিছিলে বিভিন্ন প্ৰান্তত গছ ভাঙি গছ উভালি পৰিছিলে ঘৰৰ ওপৰত গছ পৰি ইতিমধ্যে মৃত্যু হৈছে লোকৰ গতিকে সেইধৰণে যাতে সকলোৱে সতৰ্ক হৈ থাকে এই দুটা দিন সাতাইছ আৰু আঠাইছ মে' এই দুটা দিনত ৰেড এলাৰ্ট যিহেতু জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰই সকলোকে সতৰ্ক থাকিবলৈ সাৱধানবাণী আগতীয়াকৈ দিছে কাৰণ এফালে সাগৰীয় যি ঘূৰ্ণী সেই সাগৰীয় ঘূৰ্ণী ৰিমালে ইতিমধ্যে খুন্দা মাৰিছে বাংলাদেশত তাৰ প্ৰভাৱ পৰিছে পশ্চিমবংগত তাৰ প্ৰভাৱ পৰিছে ইতিমধ্যে গুৱাহাটী আন্তৰ্জাতিক যাব যাবলগা যি বিমান আছে সেই সকোব কলকাতালে যাবলগা বিমান আছে সেই বিমান সেবা বাতিল কৰা হৈছে কারণ রিমালে ইতিমধ্যে খুন্দা মাৰিছে আৰু রিমালর প্রভাব ৰিমালৰ প্রভাব অতি ভয়ঙ্কর হব বলে বতর বিজ্ঞান কেন্দ্র ইতিমধ্যে আৰু আর তার বিমান সেৱা বাতিল করা হয়েছে আনকি ৰে'ল চলাচল বাতিল কৰা হৈছে ৰেল চলাচলত বাধা দিয়া হৈছে আৰু বিশেষকৈ পশ্চিমবংগৰ বা এই যি সাগৰীয় যিসমূহ উপকূলীয় অঞ্চল আছে সাগৰৰ পাৰত বা মাছমৰীয়াসকল আছে তেওঁলোকক ইতিমধ্যে সাৱধান বানী দিয়া হৈছে কাৰণ ৰিমালৰ প্ৰভাৱ পৰিব সাগৰীয় ঘূৰ্ণী আৰু অসমত ৰিমালৰ প্ৰভাৱ কি হ'ব হয়তো আজি সাতাইছ মে' আৰু আঠাইছ মে'ত এই দুটা দিন যিহেতু ৰেড এলাৰ্ট জাৰি কৰা হৈছে অসমত আৰু হয়তো ইয়াৰ ৰেমালৰে প্ৰভাৱ হ'ব পাৰে সাগৰীয় ঘূৰ্ণী ৰেমালৰ কিজানি প্ৰভাৱ হ'ব আৰু প্ৰচণ্ড ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা আছে আৰু তাৰ লগতে বতাহ বিজুলী ঢেৰেকণী সেইখিনিও থাকিব আৰু যিহেতু শিলাবৃষ্টি হোৱাৰ সম্ভাৱনা আছে আৰু এই ধুমুহাৰ বাবে যাতে সকলোৱে আগতীয়াকৈ যাতে সাৱধান হৈ থাকে নিজকে কেনেকৈ সুৰক্ষিত কৰি ৰাখিব পাৰি সেই যাতে ব্যৱস্থা সকলোৱে কৰে তাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই এই দুটা দিনৰ বাবে ৰেড এলাৰ্ট জাৰি কৰিছে অসমত আৰু ইতিমধ্যে যিহেতু আজিও বতৰ ডাৱৰীয়া হৈ আছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বতৰ ডাৱৰীয়া হৈ আছে ক'ত ক'ত কেনেকুৱা বতৰ সেয়া আপোনালোকে আমাক জনাব পাৰে কমেণ্টযোগে জনাব পাৰিব আজি বতৰ কেনেকুৱা আৰু ইতিমধ্যে গুৱাহাটীত যি ধৰণে প্ৰচণ্ড গৰমে দহিছিলে যোৱাকালি নিশাৰ ভাগত যি এজাক বৰষুণ আহিলে সেই বৰষুণৰ পাছতে কিছু সেই গৰমৰ মাত্ৰা কম হৈছে কিন্তু আজিৰ দিনটো আৰু কাইলৈ যিহেতু ৰেড এলাৰ্ট জাৰি কৰা হৈছে তাৰ বাবে সকলোৱে সাৱধান হৈ থাকিব কাৰণ হয়তো প্ৰচণ্ড গতিবেগত কাৰণ এফালে সাগৰীয় ঘূৰ্ণীৰ ৰেমালে খুন্দা মাৰিছে পশ্চিমবংগ বাংলাদেশত তাৰ প্ৰভাৱ পৰিব অসমত হয়তো সেইবাবে এই ৰেড এলাৰ্ট জাৰি কৰা হৈছে অসমত বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে দুটা দিনত এই দুটা দিনত যাতে সাৱধান হৈ থাকে সকলো বিশেষকৈ নামনি অসমত তাৰ প্ৰভাৱ বেছিকৈ পৰিব বুলি কোৱা হৈছে গতিকে আমি দেখুৱাব বিচাৰিম বতৰ বিজ্ঞান কেন্দ্ৰই যি সতৰ্কবাণী দিছে সেই সতৰ্কবাণীৰ আমি মেপযোগে দেখাবলৈ চেষ্টা কৰিম এয়া এয়া হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ যি মেপ আৰু দেখা পাইছে এই ৰেড এলাৰ্ট জাৰি কৰা হৈছে দুটা দিনত আজি হৈছে সাতাইছ তাৰিখ সাতাইছ মে' আৰু সাতাইছ মেত অসমৰ লগতে উত্তৰ পূৰ্বৰ কেইবাখনো ৰাজ্যত ৰেড এলাৰ্ট জাৰি কৰা হৈছে আৰু সম্পূৰ্ণৰূপে বতৰ ডাৱৰীয়া হৈ থাকিব মুখলধাৰ বৰষুণ হ'ব তাৰ লগতে ধুমুহা বতাহ থাকিব সেইখিনি দেখুওৱা হৈছে সমগ্ৰ ৰাজ্যত ৰেড এলাৰ্ট জাৰি কৰা হৈছে আৰু এয়া হৈছে কাইলৈ অৰ্থাৎ আঠাইছ মে'ৰ যি এইখন মেপ দিয়া হৈছে ইয়াতো সম্পূৰ্ণৰূপে অসমখন সম্পূৰ্ণৰূপে ৰেড এলাৰ্ট জাৰি কৰা হৈছে ইয়াত আৰু তাৰ লগতে আন কেইবাখনো ৰাজ্য উত্তৰ পূৰ্বৰ সেই ৰাজ্য কেইখনতো কাষৰীয়া ৰাজ্যটো দেখুওৱা হৈছে ইয়াত ৰেড এলাৰ্ট জাৰি কৰা হৈছে অৰ্থাৎ এই দুটা দিন সাতাইশ মে আৰু আঠাইছ মে এই দুটা দিনত ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু ক'ত কি ধৰণৰ পৰিৱেশ হয় ক'ত কি ধৰণৰ পৰিস্থিতি হয় সেয়া অনুমান সকলোৱে কৰি ল'ব লাগিব যে যিহেতু এফালে সাগৰীয় ঘূৰ্ণীৰ ৰেমালৰ প্ৰভাৱ পৰিব অসমত আৰু তাৰ বাবে হয়তো এই ৰেড এলাৰ্ট জাৰি কৰা হৈছে আৰু সমগ্ৰ ৰাজ্যত ৰেড এলাৰ্ট জাৰি কৰা হৈছে ইয়াত স্পষ্টকৈ দেখা পাইছে আপোনালোকে সাতাইছ তাৰিখৰ মেপ আৰু এইখন হৈছে আঠাইছ তাৰিখৰ মেপ গতিকে সম্পূৰ্ণৰূপে ইয়াত ৰেড এলাৰ্ট জাৰি কৰা হৈছে আৰু ঊনত্ৰিছ তাৰিখে কিন্তু ৰেড এলাৰ্ট নাই তথাপিও বৰষুণ থাকিব বৰষুণ দেখুওৱা হৈছে অৰ্থাৎ এই যি প্ৰচণ্ড গৰম প্ৰচণ্ড উত্তাপ প্ৰচণ্ড প্ৰখৰ ৰ'দৰ যি তাপ সেয়া হয়তো নাথাকিব বৰষুণ থাকিব বতৰ ডাৱৰীয়া হৈ থাকিব কিন্তু ৰেড এলাৰ্ট নাই দুটা দিন আছে সাতাইছ আৰু আঠাইছ মে' ঊনত্ৰিছ তাৰিখে ৰেড এলাৰ্ট নাই আৰু এইখন হৈছে ত্ৰিছ তাৰিখৰ ত্ৰিছ তাৰিখেও বৰষুণ আছে যিহেতু বতৰ ডাৱৰীয়া হৈ থাকিব হালধীয়া সংকেত দিয়া হৈছে য়েল্ল' এলাৰ্ট আছে আৰু সেই য়েল্ল' এলাৰ্ট অৰ্থাৎ বৰষুণ হ'ব ক'ৰবাত ক'ৰবাত সেয়া অৱশ্যে খুব মুখলধাৰ বৰষুণ বা বতাহ ধুমুহা সেইধৰণে নহ'ব পাৰে কিন্তু বৰষুণ ক'ৰবাত ক'ৰবাত হ'ব মুখলধাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে যিহেতু ইয়েলো এলার্ট জারি কৰা আছে তিনিটা দুটা দিনত সনত্রিশ মে আর ত্রিশ মে এই দুটা দিনত ইয়েল্ল এলার্ট জারি কৰা আছে আর ত্রিশ তাৰিখে ইয়েল্লো এলার্ট নাই যেহেতু এটা বতর হৈ হয়ে পাৰে হয়তো করবাত পাতলীয় বরুণ হবেন কিনকিনিয়া হব পাৰে কিন্তু ইয়েল্লো এলার্ট এই মাত্র দুটা দিন আছে আর ত্রিশ তাৰিখে তারিখে বতর হৈ থাকিব পাৰে কিন্তু আপোনালোকে জানক যে আজি সাতাইছ মে' সম্পূৰ্ণৰূপে ৰেড এলাৰ্ট আছে সমগ্ৰ ৰাজ্যত আৰু কাইলৈ আঠাইছ তাৰিখ সম্পূৰ্ণৰূপে ৰেড এলাৰ্ট আছে আৰু ঊনত্ৰিছ আৰু ত্ৰিছ তাৰিখে আছে য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে এইখিনি সতৰ্কবাণী বতৰ বিজ্ঞান কেন্দ্ৰই দিছে আৰু একত্ৰিছ তাৰিখে যিহেতু কোনো ধৰণৰ সতৰ্কবাণী নাই কিন্তু বতৰ ডাৱৰীয়া হৈ থকাৰ সম্ভাৱনা আছে বিভিন্ন জিলাত হয়তো ক'ৰবাত ক'ৰবাত পাতলীয়া বৰষুণ হ'ব পাৰে অৰ্থাৎ প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পাব সকলোৱে সেইটোৱে ভাল কথা যে প্ৰচণ্ড গৰম নাথাকিব এইকেইটা দিন যিটো গৰম সকলোৱে সহ্য কৰিব লগা হ'ল সেই গৰম গৰমৰ মাত্ৰা নাথাকিব কিন্তু এইখন হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ মেপ আৰু তাৰ লগতে যিহেতু আমি বিশেষকৈ গুৱাহাটীত এইবাৰ যি ধৰণৰ তাপমাত্ৰা হৈছে যি ধৰণৰ গৰমে যি ধৰণৰ সকলোকে গৰমত হাবাথুৰি খাব লগা হৈছে চল্লিছ দশমিক তিনি ডিগ্ৰী চেলচিয়াছ হৈছে এই গুৱাহাটীৰ তাপমাত্ৰা আৰু যোৱা এইকেইটা দিনত যি ধৰণৰ প্ৰচণ্ড ৰ'দৰ বাবে মানুহ ঘৰৰ পৰা ওলাবলৈ ভয় কৰিছিলে স্বাভাৱিক জীৱন যাত্ৰাত ব্যাহত হৈ পৰিছিলে সেই গৰমৰ পৰা পৰিত্ৰাণ কিছু সকাহ দিছে কাৰণ যোৱাকালি নিশাৰ ভাগত দেওবাৰে নিশাৰ ভাগত বৰষুণ হ'ল আৰু সেই বৰষুণে কিছু হ'লেও সকাহ দিছে মহানগৰবাসীক আৰু এইখিনি হৈছে আজিৰ দিনটোৰ গুৱাহাটী মহানগৰীৰ তাপমাত্ৰা কেনেকুৱা হ'ব সেয়া হৈছে যিহেতু বৰঝাৰ বিমানবন্দৰ অৰ্থাৎ আজাৰা এয়াৰপৰ্টত আজি তাপমাত্ৰা সৰ্বোচ্চ দেখুওৱা হৈছে বত্ৰিছ ডিগ্ৰী চেলচিয়াছ আৰু এইটো হৈছে কাইলৈ তেত্ৰিছ ডিগ্ৰী চেলচিয়াছ ঊনত্ৰিছ তাৰিখে তেত্ৰিছ ডিগ্ৰী চেলচিয়াছ অৰ্থাৎ এইকেইদিন সেই সাংঘাতিক গৰমটো নাই সাংঘাতিক গৰম নাই যিহেতু বতৰ ডাৱৰীয়া হৈ থাকিব সেয়া দেখুওৱা হৈছে এইখিনি এইটো হৈছে এয়াৰপৰ্টৰ এইখিনি এয়াৰপ'ৰ্ট আজাৰৰ ফালে কি ধৰণৰ বতৰ হ'ব সেইখিনি ইয়াত দেখুওৱা হৈছে আৰু দিছপুৰত কেনেকুৱা দিছপুৰত আজি আজিৰ দিনটোত দিছপুৰত যিহেতু বিগত দুটা দিনত দিছপুৰত চল্লিছ ডিগ্ৰী চেলচিয়াছ তাপমাত্ৰা আছিল আজিৰ দিনটোত দিছপুৰৰ তাপমাত্ৰা হৈছে সৰ্বোচ্চ তেত্ৰিছ ডিগ্ৰী চেলচিয়াছ কাৰণ আজি বতৰ আকাশ ডাৱৰীয়া হৈ আছে আজি সেই প্ৰখৰ ৰ'দ নাই সেইবাবে আজি তেত্ৰিছ ডিগ্ৰী চেলচিয়াছ আছে সৰ্বোচ্চ তাপমাত্ৰা ঠিক সেইধৰণে কাইলৈ দেখুওৱা হৈছে চৌত্ৰিছ ডিগ্ৰী ঊনত্ৰিছ তাৰিখে বুধবাৰে চৌত্ৰিছ ডিগ্ৰী বৃহস্পতিবাৰে বত্ৰিছ ডিগ্ৰী ঠিক সেইধৰণে আটাইকেইটা দিন দেখা পাইছে আপোনালোকে যে ডাৱৰীয়া হৈ থাকিব আৰু তাৰ লগতে এক যিহেতু এক তাৰিখৰ পৰা অৰ্থাৎ জুনৰ এক তাৰিখৰ পৰা বৰষুণ দেখুওৱা হৈছে হয়তো বৰষুণ হ'ব জুনৰ এক তাৰিখৰ পৰা আৰু আই আই টি গুৱাহাটীৰ এইখিনি এইখন যিখন চাৰ্ট দিয়া হৈছে আই আই টি গুৱাহাটীত আজি তাপমাত্ৰা হৈছে সৰ্বোচ্চ বত্ৰিছ ডিগ্ৰী চেলচিয়াছ আৰু কাইলৈ হ'ব তেত্ৰিছ ডিগ্ৰী চেলচিয়াছ বুধবাৰে হ'ব তেত্ৰিছ ডিগ্ৰী চেলচিয়াছ অৰ্থাৎ এইখন যিখন চাৰ্ট আমি দেখুৱাইছোঁ বতৰ বিজ্ঞান কেন্দ্ৰই দিয়া এই যিখন মেপ আমি দেখুৱাইছোঁ তাত দেখুওৱা হৈছে যে এই বিগত দুই তিনিটা দিনৰ যি উৎকট গৰম আছিল সেই গৰম গৰমৰ পৰা সকলোৱে পৰিত্ৰাণ পাইছে আৰু ইতিমধ্যে সেই চল্লিছ ডিগ্ৰী তাপমাত্ৰাৰ যি উত্তাপ আছিলে সেয়া আৰু এতিয়া নাই কাৰণ এতিয়া আকাশ ডাৱৰীয়া হৈ আছে এফালে সাগৰীয় ঘূৰ্ণী আহিছে সাগৰীয় ঘূৰ্ণী ৰেমালৰ প্ৰভাৱ পৰিছে অসমত যাৰ বাবে দুটাকৈ দিন য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে আৰু সেই য়েল্ল' এলাৰ্ট জাৰি কৰাৰ বাবে যিহেতু দুটাকৈ দিন প্ৰচণ্ড বৰষুণ হোৱাৰ সম্ভাৱনা আছে আৰু কোনো কোনো ঠাইত হয়তো খুব বেছিকৈ হয়তো ক্ষতিগ্ৰস্ত হ'ব পাৰে ধুমুহা বৰষুণ হ'ব পাৰে কাৰণ বিগত কেইটামান ধুমুহা বৰষুণত যিধৰণৰ এটা অৱস্থা পৰিস্থিতিৰ সৃষ্টি হৈছিলে তাৰ প্ৰতি লক্ষ্য ৰাখি বতৰ বিজ্ঞান কেন্দ্ৰই সকলোকে সতৰ্ক কৰিছে যে এই দুটা দিন অৰ্থাৎ সাতাইছ মে' আৰু আঠাইছ মে' এই দুটা দিন ৰেড এলাৰ্ট জাৰি কৰা হৈছে সমগ্ৰ ৰাজ্যত কেৱল অসমেই নহয় আমি ইতিমধ্যেই কৈছোঁ যে উত্তৰ পূৰ্বাঞ্চলৰ আন কেইবাখনো ৰাজ্যত ৰেড এলাৰ্ট জাৰি কৰা হৈছে আৰু যাতে সকলো সাৱধান হৈ থাকে সকলো সতৰ্ক হৈ থাকে আৰু তাৰপিছত দুটা দিন আছে য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে কাৰণ সেইধৰণেই বৰষুণ ধুমুহা হয়তো ক'ৰবাত ক'ৰবাত থাকিব আৰু এইধৰণেই আগন্তুক কেইটামান দিনলৈ এইটো এটা ভাল খবৰ যে সেই চল্লিছ ডিগ্ৰী ছেলচিয়াছৰ যি প্ৰচণ্ড গৰম সেই প্ৰচণ্ড গৰমৰ পৰা অ অন্ত কেইটামান দিন আপোনালোকে মুক্তি লাভ কৰিছে বুলি ধৰিব পাৰে কেইটামান দিন সেই প্ৰচণ্ড উত্তাপৰ পৰা পৰিত্ৰাণ পাইছে বুলি ধৰি ল'ব পাৰে কিন্তু বতৰ যে বেয়া হৈছে সেই বতৰেও কিন্তু আপোনালোকে আকৌ বেয়া খবৰ আনিব পাৰে কাৰণ ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই গতিকে এই দুটা দিন সাৱধানে থাকক আৰু আজিৰ দিনটোত হয়তো ক'ৰবাত ক'ৰবাত এতিয়াও বতৰ বেয়া বৰষুণ হয়তো দি আছে কাৰণ ৰেড এলাৰ্ট যিহেতু জাৰি কৰা আছে দিনৰ ভাগত নহ'লেও নিশাৰ ভাগত হয়তো সেই ধুমুহা বৰষুণ অহাৰ সম্ভাৱনা আছে গতিকে সকলো সাৱধান হৈ থাকক যদি এতিয়াও ক'ৰবাত ক'ৰবাত বৰষুণ হৈ আছে আপোনাৰ জিলাত যদি এতিয়াও বৰষুণ হৈ আছে কোনো স্থানত আমাক কমেণ্ট কৰি জনাব পাৰিব যে বৰষুণ হৈছেনে নাই কাৰণ ৰেড এলাৰ্ট যিহেতু জাৰি কৰা হৈছে এই দুটাকৈ দিনত এই দুটা দিন সাৱধানে থাকক আৰু তাৰপাছত আছে য়েল্ল' এলাৰ্ট আৰু তাৰপাছত আগন্তুক কেইটামান দিনলৈ আপোনালোকে এই প্ৰচণ্ড গৰমৰ পৰা মুক্তি লাভ কৰিব কাৰণ বতৰ ডাৱৰীয়া হৈ থাকিব আৰু সেয়া বতৰ বিজ্ঞান কেন্দ্ৰই যিহেতু আগতীয়াকৈ সকলোকে সতৰ্ক কৰিছে আৰু এই যিকোনো মুহূৰ্তত আজি আজিৰ দিনটোত যিকোনো মুহূৰ্তত প্ৰচণ্ড হয়তো ধুমুহা বৰষুণ আপোনাৰ জিলাটো হোৱাৰ সম্ভাৱনা আছে গতিকে তাৰ বাবে সতৰ্ক হৈ থাকক সাৱধান হৈ থাকক